Digital Sam 2.0 channel ra notun video la apnal sokoluke punorbar swagatam janaisu aji ei video tu ma apnalokor logot duta topic upor alochona korim prothom tu hoise Nijut maina asoni khonor upor jikhon asoni joriyote ahom sarkare jihokol chatri ebar matric pass kori higher secondary nam logabo jihokole higher secondary pass kori degree poribo jihokole degree complete kori masters koribo teilokor karone sarkare eta poisa dia kotha koisile gotike ei asoni khonor apnaloke keneke apply koribo lagibo iyak loi bohut question kori asile logote aru eta apnaloke question korisile je ei asoni khonok loi ami bohut keta website ot apply linku paisu Online apply for a link. Hey, link home or your other apply for then a hole a sonic on a poisa to me laugh for him and no corim. But I got a technique question answer upon allocate a to video tazi laugh for you. Logot a darpan portal of upon the higher secondary first year card admission of a carnage apply for a darpan portal of good and a whole upon alco carnage at a man good top on notification by information as a zigata the video to upon allocate laugh for you. But a video to the test of a group top on our informative hobo but a hompun of a video to perform a heck like a sabo. I tell you whether the Japanese video to like at a corane, Zola will like at a কৰি দিওক চেনেলটোৰ যদি প্ৰথম আহিছিলে সাবস্ক্রাইব কৰি লওক এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাই থাকিবৰ কাৰণে আহক এটা ভিডিঅ'টো আৰম্ভ কৰোঁ এটা প্ৰথমে আমি আলোচনা কৰি লওঁ Nijut maina আসনিখনৰ ওপৰত যিখন আসনিৰ জৰিয়তে অসম চৰকাৰে যিসকল ছাত্ৰী এবাৰ মেট্ৰিক পাছ কৰি হায়াৰ ছেকেণ্ডাৰী পঢ়িব যিসকলে হায়াৰ ছেকেণ্ডাৰী কমপ্লিট কৰি ডিগ্ৰী পঢ়িব যিসকলে ডিগ্ৰী কমপ্লিট কৰি মাষ্টাৰ্ছ কৰিব তেওঁলোকক চৰকাৰে এটা পইচা দিয়া কথা কৈছিলে গতিকে এই পইচাটো আপোনালোকে লাভ কৰিবলৈ হলে এই আসনিখনৰ আপুনি এপ্লাই কৰিব লাগিব আৰু গতিকে আপোনালোক বহুতে সুধি আছিল যে আসনিখনৰ যেটো এপ্লাই হেতু ষ্টাৰ্ট হৈছে নি বা এই আসনিখনৰ আমি কেনেকৈ এপ্লাই কৰিব লাগিব কি কৰিব লাগিব স্যার এই আসনিখনত অফলাইন এপ্লাই কৰিব লাগিব না অনলাইন এপ্লাই কৰিব লাগিব এতিয়ালৈকে ইয়াৰ ওপৰত কোনো ধৰণৰ ইনফৰমেচন অহা নাই আপোনালোকে কলেজটো মাঝে মাঝে সুধি চাব পাৰে কলেজটো ডাইৰেক্টলি যদি কিবা নটিফিকেশ্যন আহে তেনেহ'লে আপুনি তেওঁলোকক সুধি এই পইচাটোৰ কাৰণে এপ্লাই কৰিব পাৰে কিন্তু এতিয়ালৈকে ইয়াৰ ওপৰত এপ্লাইৰ কাৰণে কোনো ধৰণৰ অফিচিয়েল নটিফিকেশ্যন অহা নাই কিন্তু সবতকৈ ডাঙৰ কথাটো হৈছে কি বহুতকেইটা ৱেবছাইটত আপোনালোকে এপ্লাই লিংক পাই যাব যিসমূহত দেখুওৱা হৈছে যে আপোনালোকে যদি এই আসনিখনৰ পইচাটো পাব বিচাৰে তেনেহ'লে এই লিংকটোত ক্লিক কৰক ক্লিক কৰি আপুনি আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যন দিয়ক দিয়াৰ পাছত আপুনি এই আসনিখনৰ পইচাটো লাভ কৰিব এনেকুৱা ধৰণৰ ৱেবছাইট বহুত খুলি দিয়া হয় যেতিয়া নতুনকৈ কিবা এখন স্কিম অনা হয় বা কিবা ধৰি লওক পইচা এটা দিয়া কথা হয় বহুতবিলাক আপুনি ৱেবছাইটত পায় বহুতবিলাক নতুন নতুন ৱেবছাইট ক্ৰিয়েট হৈ যায় যিবিলাক ৱেবছাইটত ফেককৈ কিছুমান লিংক ক্ৰিয়েট কৰা হয় আৰু সেইবিলাকত আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যন লোৱা হয় গতিকে এতিয়া যিহেতু এই আসনিখন নতুনকৈ আনিছে গতিকে আপুনি যদি এবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব বা মেট্ৰিক পাছ কৰিলে বা ডিগ্ৰী কমপ্লিট কৰিলে তেনেহ'লে এনেকুৱা ধৰণৰ লিংকত গৈ আপুনি কেতিয়াও Nijut maina এই আসনিখনত আপুনি এপ্লাই কৰিবলৈ চেষ্টা নকৰিব চৰকাৰে যেতিয়ালৈকে ইয়াৰ ওপৰত কিবা অফিচিয়েল নটিফিকেশ্যন নিদিয়ে বা আপোনাৰ কলেজে যেতিয়ালৈকে ইনফৰমেশ্যন নিদিয়ে আপোনালোকক তেতিয়ালৈকে আপুনি এই আসনিখনত কোনো ধৰণৰ আনলোন লিংকত গৈ মেলি এপ্লাই কৰিবলৈ চেষ্টা নকৰিব যেতিয়া ইয়াৰ ওপৰত এপ্লাই ষ্টাৰ্ট হ'ব আপোনালোকক জনাই দিম গতিকে ইয়াক লৈ কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব বা কি হ'ব এইটোক লৈ এতিয়া কোনো ধৰণৰ আপডেট অহা নাই এই আসনিখনৰ যিটো পইচা এই পইচাটো আপোনালোকক চৰকাৰে ডাইৰেক্টলি বেংক একাউণ্টত দিয়াৰ কথা কৈছে গতিকে আপোনালোকৰ নিশ্চয় বেংক একাউণ্ট বা আপোনাৰ কিছুমান ডকুমেণ্টছ বা আপোনাৰ মাৰ্কশ্বিট চাৰ্টিফিকেট এনেকুৱা ধৰণৰ ডকুমেণ্টছসমূহ নিশ্চয় প্ৰয়োজন হ'ব গতিকে আহিবলগীয়া সময়ত যিহেতু এতিয়া ইলেকশ্যন চলি আছে গতিকে ইলেকশ্যনৰ পাছত নিশ্চয় এই আসনিখনৰ যিটো এপ্লাই সেইটো ষ্টাৰ্ট হোৱাৰ সম্ভাৱনা আছে গতিকে যেতিয়াই ষ্টাৰ্ট হ'ব মই আপোনালোকক ভিডিঅ' থ্ৰুদি জনাই দিম এই টপিকটো মই এইকাৰণে এই ভিডিঅ'টো আনিলোঁ যাতে যিসমূহ ফেক লিংক আছে সেই লিংকসমূহত যাতে গৈ মেলি আপোনালোকে এপ্লাই নকৰে কাৰণ সেই লিংকসমূহত যদি আপুনি গৈ পাৰ্চনেল ইনফৰমেশ্যন দি দিয়ে বা এপ্লাই কৰিবলৈ চেষ্টা কৰে তেনেহ'লে আপোনালোক সমস্যাটো পৰিব পাৰে আহোঁ আমি পিছৰটো টপিকলৈ যিটো হৈছে দৰ্পণ পৰ্টেল ৰিলেটেড আপোনালোকে যদি এবাৰ মেট্ৰিক পাছ কৰিলে তেনেহ'লে নিশ্চয় আপুনি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'বৰ কাৰণে দৰ্পণ পৰ্টেলত গৈ মেলি এপ্লাই কৰিছে গতিকে বহুতে আপোনালোকে কিছুমান ইনফৰমেশ্যন এতিয়াও লাভ কৰা নাই বা গম পোৱা নাই যে দৰ্পণ পৰ্টেলৰ লাষ্ট ডেট কেতিয়া বা ইয়াত আপুনি কেনেকৈ এপ্লাই কৰিব লাগিব মই তাৰ ওপৰত অলৰেডি এটা ভিডিঅ' বনাই থৈছোঁ বাৰু কেনেকৈ এপ্লাই কৰিব লাগিব কেইখন কলেজত আপুনি এপ্লাই কৰিব লাগিব বা ইয়াৰ যিখন লিষ্ট আছে কলেজে যিসমূহ লিষ্ট মাৰিব সেই লিষ্টসমূহ কেতিয়া প্ৰকাশ পাব গতিকে ইয়াক লৈ এটা নটিফিকেশ্যন আহিছে যিটো মই আপোনালোকক এতিয়া ইয়াত দেখুৱাই দিছোঁ আপোনালোকে চাব পাৰে স্ক্ৰীণত ইয়াত লিখি থোৱা আছে যে ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন বা এপ্লিকেণ্ট ইয়াৰ লাষ্ট ডেট হৈছে আপোনাৰ 2 May 2024 23 তাৰিখৰ পৰা ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছিলে আৰু 2 May লৈকে ইয়াৰ এপ্লাই চলিব তাৰপাছত আপোনালোকে এপ্লাই কৰিব নোৱাৰিব আৰু যোৱা দুবছৰ আমি দেখিবলৈ পাইছিলোঁ যে ইয়াৰ এপ্লাইসমূহ পিছত ডেট বঢ়াই দিয়া যায় কিন্তু আপোনালোকে সেইটোক লৈ ৱেইট কৰি নাথাকিব যে ডেট বঢ়াই দিব আমি লাহে ধীৰে এপ্লাই কৰিম সোনকালে আপুনি এপ্লাই কৰিব যদি কিবা এখন কলেজত আপোনালোকে বহুত দিনৰ পৰা পঢ়িম পঢ়িম ভাবি আছে তেনেহ'লে যিমান পাৰে সোনকালে এপ্লাই কৰক আজি যিহেতু 24-25 তাৰিখ হ'ল গতিকে আপুনি যদি এতিয়ালৈকে এপ্লাই কৰা নাই জলাজলি এপ্লাই কৰি লওক প্ৰিপেৰেশ্যন অফ মেৰিট লিষ্ট বা ৱেইটিং লিষ্ট বাই ইনষ্টিটিউচন যিটো প্ৰিপেয়াৰ কৰিব লাগিব তেওঁলোকে 3 May পৰা 4 May ভিতৰত যিখন কলেজে এখন মেৰিট লিষ্ট বা ৱেইটিং লিষ্ট তৈয়াৰ কৰিব আপোনালোকৰ এডমিশ্যনৰ বেচিছত লৈ গতিকে সেই লিষ্টখন তেওঁলোকে 3 পৰা 4 May ভিতৰত বনাব লাগিব বনাই মেলি সেইখন তেওঁলোকে আপলোড কৰিব লাগিব 5 May 12টা বজাত মানে 5 May 5 তাৰিখে ৰাতি 12টা বজাত আপোনালোকে যিখন ৱেইটিং লিষ্ট বা ছিলেকশ্যন লিষ্ট সেইখন আপোনালোকে লাভ কৰিব আৰু সেইখন 10 May লৈকে ভেলিড হৈ থাকিব মানে 10 May লৈকে আপোনালোকে সেইখনৰ থ্ৰুদি এপ্লাই কৰিব পাৰিব বা সেইখনত যদি আপোনাৰ নাম থাকে তেনেহ'লে কলেজত আপোনালোকে এডমিশ্যন ল'ব পাৰিব 10 May পিছলৈ যদি আপোনাৰ গুচি যায় তেনেহ'লে আপুনি এপ্লাই কৰিব নোৱাৰিব মানে ভেলিড নাথাকিব সেই লিষ্টখন
তাৰ পিছৰ পইণ্টটো হৈছে এক্সেপ্টেন্স অফ এডমিশন অফাৰ বাই ষ্টুডেণ্ট। যেতিয়া আপোনাৰ কলেজ এখনে এডমিশ্যনৰ কাৰণে অফাৰ দিব, ধৰি লওক আপুনি তিনিখন বা চাৰিখন কলেজৰ কাৰণে এপ্লাই কৰিছে বা পাঁচখন কলেজৰ কাৰণে এপ্লাই কৰিলে, যিকেইখন কলেজে আপোনাক এডমিশ্যনৰ কাৰণে অফাৰ দিব তাৰে এখন কলেজক আপুনি ছিলেক্ট কৰিব লাগিব, একচেপ্ট কৰিব লাগিব। আৰু সেইটো আপুনি 6 মে'ৰ পৰা 8 মে'ৰ ভিতৰত আপোনালোকে কলেজৰ যিটো এডমিশ্যন অফাৰ সেইটো একচেপ্ট কৰিব লাগিব। তাৰ পিছৰ পইণ্টটো হৈছে কনফাৰ্মেশ্যন অফ এডমিশ্যন বাই ইনষ্টিটিউচন ইন দৰ্পণ পৰ্টেল। যেতিয়া এজন ষ্টুডেণ্টে এখন কলেজৰ যিটো এডমিশ্যন অফাৰ সেইটো যেতিয়া একচেপ্ট কৰিব, তেতিয়া কনফাৰ্ম কৰিব লাগিব ইনষ্টিটিউটে 9 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত। সেই যিটো একচেপ্ট কৰিছে ষ্টুডেণ্টজনে, ইনষ্টিটিউটখনে কনফাৰ্ম কৰিব লাগিব 9 তাৰিখৰ পৰা, অৰ্থাৎ 9 মে'ৰ পৰা 10 মে'ৰ ভিতৰত অনলাইনৰ থ্ৰুদি সেইটো তেওঁলোকে একচেপ্ট কৰিব লাগিব। তাৰপৰা হৈছে আফটাৰ ভেৰিফিকেশ্যন অফ এপ্লিকেণ্ট দ্য ছিলেকশ্যন লিষ্ট এণ্ড ৱেটিং লিষ্ট ফৰ এডমিশ্যন ইন টু এছএছ ফাৰ্ষ্ট ইয়াৰ উইল বি প্ৰিপেয়াৰ্ড বাই ইনষ্টিটিউচন কনচাৰ্ট। যিহেতু আপোনাক সেইটো কলোৱে, ভেৰিফিকেশ্যন অফ এপ্লিকেশ্যন, প্ৰথমে এপ্লিকেশ্যনখন আপোনাৰ ভেৰিফাই কৰিব, কৰাৰ পিছত তেওঁলোকে আপোনাৰ ধৰি লওক যিখন লিষ্ট আছে লিষ্টখন তৈয়াৰ কৰিব। আৰু পিছৰ পইণ্টটো হৈছে এন এপ্লিকেণ্ট হেজ টু ছাবমিট এপ্লিকেশ্যন অনলাইন থ্ৰু দৰ্পণ পৰ্টেল। আপুনি যদি দৰ্পণ পৰ্টেলৰ থ্ৰুদি এপ্লাই নকৰে, তেনেহ'লে কোনো বেলেগ প্ৰক্ৰিয়া আপোনালোকে এখন কলেজৰ কাৰণে, এখন কলেজত আপুনি এডমিশ্যন ল'বৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব। যিহেতু চৰকাৰে এইটো নিয়ম বান্ধি দিছে, আপোনালোকে এই পৰ্টেলটোৰ থ্ৰুদি এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব লাগিব। এই ষ্টুডেণ্ট কেন অনলি এপ্লাই আপ টু মেক্সিমাম 5 নং অফ এপ্লিকেশ্যন। আপোনালোকে 5খন এপ্লিকেশ্যন দিব পাৰে, 5খন কলেজত দিব পাৰিব, মানে আপুনি 5খন কলেজ ছিলেক্ট কৰিব পাৰিব। যদি আপোনালোকে ধৰি লওক বোলে মই 6খন ছিলেক্ট কৰিব বিচাৰিছোঁ, 7খন ছিলেক্ট কৰিছোঁ, তেনেকুৱা নহ'ব। আপুনি প্ৰথমে চাই ল'ব যে কোনকেইখন কলেজত আপুনি এপ্লাই কৰিব বিচাৰিছে। টোটেল 5খন কলেজতে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যেতিয়া আপোনালোকৰ ধৰি লওক ইয়াৰ লাষ্ট ডেটটো পাৰ হৈ যাব, মানে তেতিয়া ইয়াৰ এপ্লাইটো ক্ল'জ হ'ব, তাৰপৰা আপোনাৰ লিষ্ট মাৰিব, গতিকে আপুনি চেক কৰি থাকিব। যেতিয়া কলেজে লিষ্ট মাৰিব, আপোনাৰ নামটো যদি ছিলেক্ট কৰিছে কলেজে, তেনেহ'লে আপুনি সেই কলেজখনত এপ্লাই কৰিবৰ কাৰণে তাত আপোনাৰ আহি যাব, আপুনি এপ্লাই কৰিব লাগিব। যদি আপুনি এপ্লাই নকৰে, ভাবে যে আমি যিহেতু দৰ্পণ পৰ্টেলত এডমিশ্যনৰ কাৰণে এপ্লাই কৰিলোঁ, এতিয়া কলেজে আমাক ছিলেক্ট কৰিব, আমি এডমিশ্যন ল'মগৈ, তেনেকুৱা ক্ষেত্ৰত সেইটো আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে। গতিকে আপোনাক যেতিয়া কলেজ এখনে ছিলেক্ট কৰিব, ছিলেক্ট কৰাৰ পিছত আপুনি কেনেকৈ এডমিশ্যন ল'ব লাগিব বা কেনেকৈ এপ্লাই কৰিব লাগিব, সেইটো বিষয়ে জানিবৰ কাৰণে আপোনালোকে এই ভিডিঅ'টো চাওক। মই ইয়াতে দেখুৱাই থোৱা আছে যে আপুনি এপ্লাই কৰাৰ পিছত কেনেকৈ কি কৰিব লাগিব, এই ভিডিঅ'টো চালে আপোনালোকে সবিশেষ জানিব পাৰিব। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব। লগ পাম এটা নতুন ভিডিঅ'ত আহিবলৈ। ধন্যবাদ।